কলাক্ষেত্ৰত জুবিন গাৰ্গ অখিল গগৈ একলগ হ'ল। কেওপিনে ঢোল পেপাৰ মাত আৰু তাৰ তালে তালে বৃক্ষৰোপণত নামি পৰিছে দুয়োজন। এয়া কপৌ ফুলৰ ডাল ৰুইছে তেওঁলোকে। আচলতে পৰিৱেশ দিৱসৰ দিনা সুদীৰ্ঘ দিনৰ পিছত দুয়ো একলগ হৈছে দুয়োজন প্ৰাক্তন জেবিয়ান। জেবি কলেজত দুয়োজন একেলগে আছিল আৰু দুয়ো একেলগ হৈ অখিল উৎফুল্লিত হৈ পৰিছে, আনন্দিত হৈ পৰিছে জুবিন। নাই, জীৱনত প্ৰথম জুবিনৰ লগত এটা প্ৰগ্ৰেম কৰিছোঁ, প্ৰথমবাৰ লগ হৈছোঁ একেলগতে। নাই নাই, চিনাকিটো বহুত আছে, বহুত পুৰণি, আমি একেলগতে জেবি কলেজত পঢ়িছিলোঁ। জুবিন দা মানে মই হায়াৰ ছেকেণ্ডেৰী আছিলে, তেখেত ডিগ্ৰীৰ আছিলে, মোতকৈ ছিনিয়ৰ। জুবিন দা তিনিবছৰ ছিনিয়ৰ। মোতকৈ মই অলপ ছিনিয়ৰ আছিলোঁ আৰু ঘটনাত মোক তেতিয়া লগ পাইছে যদিও তেতিয়া চিনাকি নাছিলে আমাৰ। জেবিত বোধহয় লগ পাইছে, কাৰণ তেতিয়া মই জেবিতো পঢ়িছিলোঁ দুবছৰ। আৰু আমাৰ ফোনত কথা হৈছে আগতে, কিন্তু আজি প্ৰথম এনেকৈ অনুষ্ঠান এটাত লগ পাইছোঁ একেলগে। জুবিন গাৰ্গক জৈৱ উদ্যান চাবলৈ নিমন্ত্ৰণ কৰিলে অখিল গগৈ। অখিলে এখন ধুনীয়া পাৰ্ক কৰিছে কাজিৰঙাত, যিখন চাবলৈ মাতিছে মোক, আৰু আগষ্টত মই সেইফালে যাম এনেও আপাৰচামৰ ফালে মিছন চাইনৰ কামত। তেতিয়া তাত পাৰ্কত মই সোমাম বুলি কৈছোঁ আৰু পাৰ্কখন চাবৰ মন আছে। লগতে দুয়োজনে অসমবাসীক বৃক্ষৰোপণৰ আহ্বানো জনালে। বৃক্ষৰোপণৰ পিছতে কলাক্ষেত্ৰৰ কলাবিধিকা পৰ্যবেক্ষণ কৰিলে দুয়োজনে। বৃক্ষৰোপণৰ অন্তত জুবিনে ক'লে নতুন ছবিৰ কথাও। মিছন চাইনাৰ হেনো সম্পাদনা আৰম্ভ হৈছে। দুজনে ফাইনেল পৰ্যায় আৰু বেছিদিন নাই আৰু, জুন জুলাইৰ ভিতৰত মই শেষ কৰিম গোটেই সব কাম। মই 8 তাৰিখে আকৌ যাম বম্বে, VFX আৰু কালাৰ গ্ৰেডিঙৰ কাম আছে কৰি, তাৰপিছত মই আমেৰিকা যাম কেইদিনমানৰ কাৰণে, ঘূৰি আহি জুলাই এণ্ডত আমি মাষ্টাৰটো পাম আৰু মিছন চাইনা। জুবিন অখিলক একেলগে চাবলৈ আজি কলাক্ষেত্ৰত ভিৰ কৰিলে অনুৰাগীও। আলফুল গগৈ, আসাম টক্স, গুৱাহাটী।